Hello guys, good morning. My name is YouTube channel. Hello, swagatam janaisu. Je aku eta blog start korechu koy pa rati koy pa ekebare. Bolokote video to arambho koru. আকৌ এইফালে দেখিছেনে বিছনাখন পাৰিলোঁ প্ৰথমতে আৰু তাৰপিছত ঘৰটো মুচিলোঁ ৰাতিপুৱা ঘৰটো মুচিলে মোৰ পূজা দিবলৈ ভাল লাগে সদায় ঘৰ মুচি দিওঁ সেয়া দেখিছে ৰাতিপুৱা একেবাৰে সেউজীয়া সেউজীয়া গছ দেখা দিছোঁ আপোনালোকক আৰু এইফালে মই তুলসী ধুনীয়াকৈ দুৱাৰ মুখতে ৰুই দিছোঁ আৰু এইফালে হাজবেণ্ডে পূজা দিলেই সেয়া দেখিছে বৰ্তমান মোৰ গা ধুৱাই নাই এতিয়া গাটো ধুম আৰু হাজবেণ্ডে পূজা দিলেহে গাটো ধুই লওঁ তাৰপিছত আপোনালোক লগ পাই আছোঁ এতিয়া হাজবেণ্ডে যাবলৈ ওলাল বাই শুনো গ'ল আৰু মই এতিয়া মোৰ কামত লাগি দিওঁ বাচন ধুবলৈ আছে খাই লৈ গ'ল আৰু ভাতে খালে আৰু এতিয়া কাপোৰ ধুব আছে সেয়া ধুই মেলি আপোনালোকক লগ পাইছোঁ কাম বন কৰি আজৰি আৰু মূৰটো ফনিয়াই ল'লোঁ আৰু এইফালে দেখিছেনে খিৰিকীবিলাকো মেলি দিলোঁ আৰু এইফালে মোৰ এটা পুৰণি বেগ আছিল ছিঙিছে সেইবোৰ কাটি পেলাই নতুনকৈ বনাম বুলি ভাবিছোঁ আপোনালোকক দেখাই সেইফালে দেখিছেনে বেগটো চিলোৱা হৈ গ'ল আপোনালোকৰ যদি বেয়া বেগ আছে এনেকুৱাকৈ বনাব পাৰে পেলনীয়া বেগ মই পেলাই নিদি দেখিছেনে ধুনীয়াকৈ বনাই ল'লোঁ চাৰে বাৰটা বাজিলে ভাত বনাব হৈ গ'ল বৌক ফোন কৰোঁ ৰ'ব আহে নেকি ভাত খাবলৈ মই সদায় সদায় খাই থাকোঁ আজি বৌক মাতি নিদি ভাত খাবলৈ সদায় দুপৰীয়া মই তাতে ভাত খাওঁ মোৰ বনোৱা নহয়েই দুপৰীয়া অকলে অকলে আৰু বৌ অকলে অকলে সেইকাৰণে মুখো মাতে আৰু কেতিয়াবা ময়ো মাতোঁ আজি মই ফোন কৰি চাওঁ ৰ'ব আহেনে নাহে হে গাইজ ফোন কৰিলোঁ বৌক আৰু বৌয়ে নাহে কৈছে মাছ আনিছোঁ তই ইয়াতে ভাত খাব লাগিব আৰু মই তাত যাম ভাবিছিলোঁ তাক মাতোঁ আৰু এতিয়া তাই নাহে বোলে আৰু ময়ে যাব লগা হ'ল কৈছে মাছ আনিছোঁ আহ বোলে ইয়াতে খাম বোলে আৰু দুপৰীয়া চাহটোতো তাতে খোৱা হয় তাতে গৈ লগ পাই আছোঁ হে গাইজ দেখিছেনে এতিয়া চৰাই আৰু এই বৰতিয়াটোৰ চৰাই এয়া থৈ দিছে আজি বাহিৰত কুট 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 ভিডিঅ' বনাইছোঁ সেইফালে বহুতো ঘৰ আহি গ'লোঁ আৰু ইয়াত দেখিছেনে খিৰিকীত উঠি আছে আৰু এইফালে কচু ৰ'দ উঠি আছে আৰু চিকুই মই আহিলে মাতে সেয়া দেখিছে পুৰা মাছ ভাজি আছে বৌ মই মাতিম বুলি ফোন কৰিলোঁ আৰু মোকে মাতি পঠালে দেখিছে মাছ আনিছে বোলে সেয়া বৌ পুৰা চব্জি কাটি আছে আৰু মই নেমু টেঙা বনাওঁ এতিয়া চৰবত আৰু ইয়াত দেখিছে ৰন্ধা পুৰা বাগৰি আছে গৰমতে চৰবত বনাই লওঁ সেয়া পুৰা চৰবত বনালোঁ দোকান দি আৰু নেমু দি পেলাই এয়া হৈ গ'ল এতিয়া আমি খাম হেল্ল' গাইজ আমি ভাত তাত খাইলোঁ অকণমান শুলোঁ আৰু এতিয়া আমি আম চাটনি খাব ওলাইছোঁ দেখাম আৰু মই ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিম ভিডিঅ'টো ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যিসকলে নতুনকৈ চাই আছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বৌয়ে আম কাটি আছে বৌয়ে ধুনীয়াকৈ চেলাই দিলে আৰু মই ধুনীয়াকৈ চুকিলোঁ আৰু হৈ গ'ল টেষ্টি টেষ্টি বস্তু